চন্দ্ৰযান তিনিয়ে নহয়, প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰথমে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিলে, মোদীৰ পাছতহে চন্দ্ৰযান তিনিয়ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিছে। অৰ্থাৎ সদায় মোদীৰ স্থানহে আগত, তাৰ পাছতহে অন্য স্থান। প্ৰথমে প্ৰধানমন্ত্ৰী মোদী, তাৰ পাছতে চন্দ্ৰযান তিনি। চন্দ্ৰত চন্দ্ৰযান তিনিৰ অৱতৰণৰ দৃশ্য আপুনিও নিশ্চয় চালে। সেই সময়ত আপুনি কি দেখিলে? নিশ্চয় চন্দ্ৰযান তিনিয়ে চন্দ্ৰত অৱতৰণ কৰাৰ পূৰ্বে মোদীক দেখা পাইছিল। হয়, চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান তিনি অৱতৰণ কৰাৰ সময়ত স্ক্ৰীণত লুকা ভাকু খেলাৰ দৰেই যেন খেলা কৰি আছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দক্ষিণ আফ্ৰিকা ভ্ৰমণৰত মোদীয়ে জোহানাসবাৰ্গৰ পৰা ইছৰো বৈজ্ঞানিকসকলক সম্বোধন কৰিছিল, কিন্তু সম্বোধন কৰালৈকৈ ঠিকেই আছিল। তেন্তে ক'ত ঘটিল দৃষ্টিগত ঘটনাটো, যিটোক লৈ দেশৰ এখন আগশাৰীৰ ৰাষ্ট্ৰীয় সংবাদ পত্ৰই মোদীক কটাক্ষ কৰিছে? চন্দ্ৰযান তিনি চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ পূৰ্বে স্ক্ৰীণত প্ৰধানমন্ত্ৰী মোদীৰ লুকা ভাকু যেন সঘন উপস্থিতিয়ে মনসংযোগ বিঘ্নিত কৰিছিল দেশৰ শ শ কোটি কোটি লোকক। এই কথাটোকে লৈ দেশৰ প্ৰসিদ্ধ সংবাদ পত্ৰ দা টেলিগ্ৰাফে প্ৰধানমন্ত্ৰী মোদীক কটাক্ষ কৰিছে। কাকতখনৰ হেডলাইনত কটাক্ষ কৰি কোৱা হৈছে, চন্দ্ৰপৃষ্ঠত প্ৰথমে চন্দ্ৰযান তিনি নহয়, মোদীয়েহে অৱতৰণ কৰিছে, আৰু তাৰ পাছতে চন্দ্ৰযান তিনিয়ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিছে। উল্লেখ্য যে চন্দ্ৰযান তিনিয়ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ পাছতে ভাৰতে বিশ্বত অভিলেখ গৈছে। চন্দ্ৰপৃষ্ঠৰ দক্ষিণাঞ্চলত অৱতৰণ কৰাৰ প্ৰথম দেশ হিচাপে পৰিগণিত হৈছে ভাৰতৰ চন্দ্ৰযান তিনি। সেই ক্ষণটোৱে প্ৰতিগৰাকী দেশবাসীকে গৌৰৱান্বিতও কৰিছে, আৰু দেশৰ শ শ কোটি লোকে চন্দ্ৰযান তিনি চন্দ্ৰপৃষ্ঠত অৱতৰণৰ ঐতিহাসিক মুহূৰ্তটো দৰ্শন কৰিলে। চন্দ্ৰযান তিনিয়ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিবলৈ প্ৰায় 10 কিলোমিটাৰ দূৰত্ব থকাৰ সময়তে হঠাৎ ইছৰোৰ স্ক্ৰীণত আৱিৰ্ভাৱ হয় প্ৰধানমন্ত্ৰী মোদীৰ। দক্ষিণ আফ্ৰিকালৈ চৰকাৰী ভ্ৰমণত যোৱা প্ৰধানমন্ত্ৰী মোদীয়ে জোহানাসবাৰ্গৰ পৰা ইছৰোৰ সৈতে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে জড়িত হৈছিল। স্ক্ৰীণত আৱিৰ্ভাৱ হোৱাৰ লগে লগে ঘোষণা কৰা হয় প্ৰধানমন্ত্ৰী মোদীয়ে জোহানাসবাৰ্গৰ পৰা জড়িত হোৱাৰ কথা। তাৰ পাছত স্ক্ৰীণৰ পৰা অন্তৰ্ধান হয় মোদী, যেন আৰম্ভ হয় মোদীৰ লুকা ভাকু খেলা। ইয়াৰ পাছত পুনৰ চন্দ্ৰযান তিনি অৱতৰণ কৰিবলৈ আৰু 600 মিটাৰ থকাৰ সময়তে আকৌ আৱিৰ্ভাৱ হয় মোদীৰ। কিছুক্ষণ থকাৰ পাছতে পুনৰ স্ক্ৰীণৰ পৰা অন্তৰ্ধান হয় মোদী। 300 মিটাৰ থকাৰ সময়ত আকৌ স্ক্ৰীণলৈ আহে মোদী। ক্ষন্তেক সময়ৰ পাছত পুনৰ অন্তৰ্ধান হয় মোদী। 65 মিটাৰ দূৰত্ব থকাৰ সময়ত পুনৰ আৱিৰ্ভাৱ ঘটে মোদীৰ। এইবাৰ স্ক্ৰীণত প্ৰধানমন্ত্ৰী মোদীৰ লুকা ভাকুৰ খেলা সমাপ্ত হয়। চন্দ্ৰযান তিনি চন্দ্ৰপৃষ্ঠত অৱতৰণ নকৰা মুহূৰ্তলৈকে স্ক্ৰীণৰ অৰ্ধেক অংশ অধিকাৰ কৰি থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ পাছত ইছৰোৰ বিজ্ঞানী আৰু অভিযন্তাসকলে উলাহত ফাটি পৰে, যদিও তেনে সময়তে অধ্যক্ষ এছ সোমনাথে মঞ্চলৈ উঠি গৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰা আশীৰ্বাদ বাঞ্ছা কৰে। চন্দ্ৰযান তিনিৰ লগত সমান্তৰালভাৱে বিৰাজমান প্ৰধানমন্ত্ৰী মোদীয়ে এটা চমু ভাষণ প্ৰদান কৰি স্ক্ৰীণৰ পৰা আঁতৰি যায়। এই পৰিঘটনাকে দা টেলিগ্ৰাফে কটাক্ষ কৰি লিখিছে, চন্দ্ৰপৃষ্ঠত প্ৰথমে মোদীয়েহে অৱতৰণ কৰে, মোদীয়ে অৱতৰণ কৰাৰ পাছতহে চন্দ্ৰযান তিনিয়ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰি ইতিহাস ৰচনা কৰিছে। কিন্তু এটা কথা স্বীকাৰ কৰিব লাগিব, চন্দ্ৰযান তিনিৰ সৈতে ভাৰতৰ যিসকল বিজ্ঞানী আৰু লগতে অসমৰ 6গৰাকীকৈ যি বিজ্ঞানী, তেওঁলোকৰ যি কৃতিত্ব, সেয়া নিশ্চয়কৈ শলাগ ল'বলগীয়া আৰু সেয়া প্ৰশংসাৰ যোগ্য। আৰু নৰ্থ ইষ্টৰ তৰফৰ পৰাও সেই বিজ্ঞানীসকললৈ আমি জনাইছোঁ অলেখ শুভকামনা, ধন্যবাদ। আৰু আমাৰ এই বিশেষ প্ৰতিবেদনত মোৰ সৈতে সহায় সহযোগিতা আগবঢ়ালে ভিডিঅ' জাৰ্ণেলিষ্ট মৃন্ময় বড়ো আৰু ভিডিঅ' এডিটৰ ৱাৰিয়ে। এনেধৰণৰ বিশ্লেষণাত্মক বা বাতৰিৰ বাবে আপোনালোকে নৰ্থ ইষ্ট নাও ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে নৰ্থ ইষ্ট নাও যি ফেচবুক পেজ, সেয়া নৰ্থ ইষ্ট নাও নিউজ আৰু নৰ্থ ইষ্ট নাও ভিডিঅ' লাইক আৰু ফ'ল' কৰি দিব। ধন্যবাদ।